Good morning friends, welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বেচনৰ লাৰু আৰু এই বেচনৰ লাৰু মই বনাম নাৰিকল আৰু তিলৰ সৈতে। গতিকে আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। বাটি বেচন লৈছো আৰু এবাটি গুৰ, নাৰিকল মই ৰুকি লৈছো, ইলাচি পাউডাৰ, মই বগা তিল লৈছো আৰু ঘি। প্ৰথমতে মই কেৰাহী গেছত গৰম কৰি লম আৰু তাৰ পাছত মই তিলখিনি ভাজি লম। কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত মই দিম এতিয়া তিল আৰু এই তিলখিনি মই অকমান ৰঙচুৱাকৈ ভাজি লম। এয়া এতিয়া তিলখিনি মোৰ ভাজি হৈ গৈছে আৰু এটা মই বাটিত কাঢ়ি থম। মই সেই সেম কেৰাহীটোতে এতিয়া মই এই নাৰিকলখিনি ভাজি লম। মই এই নাৰিকলখিনি কম জুইত ভাজি লম। জুই বেছিকৈ বঢ়াই দিব নালাগে, নহলে নাৰিকলখিনি বেছি ৰঙচুৱা হৈ যাব। এতিয়া মোৰ নাৰিকলখিনি ভাজি হৈ গৈছে, অলপ ৰঙচুৱা হৈছে। এতিয়া মই নাৰিকলখিনি বাটি এটাত কাঢ়ি থম। কেৰাহীখনতে মই আকৌ এই বেচনখিনিও ভাজি ল'ম, অলপ বাদামী কালাৰ হোৱাকৈ। এয়া এতিয়া মোৰ বেচনখিনি ভাজি হৈ গৈছে আৰু ইয়াত মই এড কৰিম এতিয়া ঘি। আৰু এই ঘিখিনিৰ লগতে মই অলপ সময় আকৌ ভাজি ল'ম। এয়া এতিয়া মোৰ বেচনখিনি ভাজি হৈ গ'ল ঘিৰ লগত আৰু এতিয়া মই এখন ট্ৰেত কাঢ়ি থম আৰু এইখিনি অলপ সময় মই ঠাণ্ডা হ'বলৈ দিম। এতিয়া মই গুৰখিনি পগাই ল'ম। গুৰখিনি পগাবৰ কাৰণে মই অকণমান পানী এড কৰি দিম। এয়া মই বেচনখিনি ট্ৰে এখনত মই উলিয়াই লৈছোঁ আৰু এতিয়া মই ইয়াত মিক্স কৰি দিম ভাজি থোৱা নাৰিকলখিনি। ইয়াত দিম এতিয়া তিল যিখিনি মই ভাজি থৈছিলোঁ আৰু দিম ইলাচি পাউডাৰ আৰু এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। এতিয়া এইখিনি মিক্স হৈ গৈছে আৰু এই বেচনখিনি অলপ গৰম আছে। বেছি গৰম থাকিলেতো হাতেৰে চুব নোৱাৰিম, হাত পুৰি যাব। গতিকে অলপ গৰম থাকোঁতে আপোনালোকে এই বাকী বস্তুখিনি মিক্স কৰি এনেকৈ ল'ব। আৰু এতিয়া ইয়াত দিম মই এতিয়া গুৰখিনি, যিখিনি গুৰ মই পগাই থৈছিলোঁ। মই অলপকৈ গুৰ দি যাম আৰু মিক্স কৰি যাম। গুৰখিনি দি হৈ গ'ল আৰু মই এখন চামুচেৰে এইখিনি মিক্স কৰি ল'ম। মোৰ এতিয়া মিক্স কৰা হৈ গৈছে আৰু এইখিনি এতিয়া মই লাডু বনাই যাম আৰু হাতত অকণমান মই ঘি লগাই ল'ম আৰু অলপকৈ লৈ মই লাডু বনাই যাম। এয়া মই এনেকৈ এই গোটেইখিনি মিশ্ৰণত মই লাড়ু বনাই ল'ম। এয়া মোৰ বেচনৰ লাড়ু ৰেডি হৈ গ'ল আৰু মই চাৰ্ভিং প্লেটত চাৰ্ভ কৰি দেখুৱাইছোঁ।